नमस्कार এই মুহূর্তত আজি হন্ডিয়া রাজ্যখনৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আৰু এনেকুৱা খবৰসমূহ নিতৌ পাবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি এই ভিডিঅ'টিত একোটাকৈ লাইক কৰিবলৈ নাপাহৰিব। আজি হন্ডিয়াৰ প্ৰথমতে ৰাজ্যবাসীৰ বাবে এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে। ৰাজ্যৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী আছে আৰু এই মুহূৰ্তত প্ৰতিটো ৰাজনৈতিক দলে এতিয়া তীব্ৰতৰ কৰি তুলিছে প্ৰচাৰ অভিযান। নির্বাচন प्रति लक्ष्य राखी एतिया बीजेपी आरम्भ करिसे आग्राही प्रचार अभियान। देवबार दिन केंद्रीय गृहमंत्री अमित शाह और प्रतिरक्षा मंत्री राजनाथ सिंह पृथके पृथके निर्वाचन प्रचार चलाई आछे। आनते मार्गेरिटात बीजेपी प्रार्थी भास्कर हनुमानर निर्वाचन प्रचार चलाई केंद्रीय गृहमंत्री गराकीये कंग्रेसक तीव्र समालोचना करे। भाषण आरम्भ करार पूर्वे হুদাখণ্ড ভূপেন হাজৰিকাক स्मरण कर केंद्रीय गृहमंत्रीगराकीয়ে অসমৰ উন্নয়নৰ বাবে বিজেপিৰ বিকল্প নাই বুলি মন্তব্য কৰে। লগতে অসমৰ পৰা বিদেশী বহিষ্কাৰৰ লগতে বানপানী সমস্যাৰ স্থায়ী সমাধানৰ বাবে অসমবাসীৰ পৰা আৰু 5 বছৰ বিচাৰে অমিত শাহে। আৰু ইফালে ভাস্কৰ শৰ্মাৰ ভোট ভিক্ষা কৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে মাৰ্ঘেৰিটাত ভাস্কৰ শৰ্মাক 1.5 লাখ ভোটত জয়যুক্ত কৰিব লাগিব। দুর্নীতিমুক্ত আমি গড়িলো, এতিয়া কোনো দুর্নীতি নাই, রাইজৰ ধন আমি আত্মহাত কৰা নাই। আৰু এই মুহূৰ্তত দ্বিতীয়তে ৰাজ্যবাসীৰ বাবে এটা সুখবৰ আহি পৰিছে। চৰকাৰ গঠন কৰাৰ এবছৰৰ ভিতৰত 1 লাখ নিবনুৱালৈ চৰকাৰী চাকৰি প্ৰদান কৰিব। আগন্তুক 5 বছৰত 10 লাখ চাকৰি প্ৰদানৰ প্ৰতিশ্ৰুতি দিলে আজি হিমন্ত বিশ্ব শৰ্মাই। এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে। নিৰ্বাচনৰ দিন সমূহ চাপিলে প্ৰতিটো ৰাজনৈতিক দলে দিয়ে চৰকাৰী চাকৰি প্ৰদানৰ প্ৰতিশ্ৰুতি। কংগ্ৰেছে 5 বছৰত 5 লাখ চাকৰি প্ৰদানৰ গ্যাৰাণ্টি দিয়াৰ পিছত এইবাৰ বিজেপি দিয়ে 5 বছৰত 10 লাখ চৰকাৰী চাকৰি প্ৰদানৰ প্ৰতিশ্ৰুতি। আনকি চৰকাৰ গঠন কৰাৰ এবছৰৰ ভিতৰতে ৰাজ্যৰ 1 লাখ শিক্ষিত নিবনুৱালৈ চৰকাৰী চাকৰি প্ৰদানৰ প্ৰতিশ্ৰুতি দিয়ে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। দেওবাৰে অৰ্থাৎ আজি মাৰ্ঘেৰিটাত বিজেপি প্ৰাৰ্থী ভাস্কৰ শৰ্মাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিয়ে চাকৰি প্ৰদানৰ প্ৰতিশ্ৰুতি। সভাত ভাষণ প্ৰসংগত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে বিজেপিয়ে 5 বছৰত 10 লাখ লোকৰ জীৱিকাৰ পথ মুকলি কৰি দিব। प्रथम एटा बछरत 1 लाख चाकरी दिब। आधुनिक पद्धतिरे पुनर मार्घेरिटात कोयलार खनन कार्य चलाब। जागुणत एखन डिग्री कलेज स्थापन करिब। दिहिंग बाटकाई क्रीड़ा प्रकल्प स्थापन करिब बुली भाषण प्रसंगत कय। इफाले सभात कंग्रेस आरो एआइडिएफक आक्रमणर लक्ष्य करि लय मंत्री हिमंत बिश्व शर्माई। মন্ত্ৰীগৰাকীয়ে বিৰোধী মহাজোঁটক মোগলৰ সৈতে তুলনা কৰি কয় যে অসমে মোগলৰ নামত আৰু চৰকাৰ গঠন কৰিব নিদিয়ে। মোগলক 17 বাৰ হৰুৱালে আৰু এবাৰ হৰুৱাম। আৰু এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে এটা ডাঙৰ খবৰ আহি পৰিছে। বিজেপিৰ বিৰুদ্ধে কংগ্ৰেছৰ 84টা মহা অভিযোগ। এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে। দেওবাৰে অৰ্থাৎ আজি ৰাজীৱ ভৱনত এক সংবাদ মেলত কংগ্ৰেছে বিজেপিৰ বিৰুদ্ধে এক অভিযোগনামা প্ৰকাশ কৰে। 37 পৃষ্ঠাৰ এই অভিযোগনামাত 84টা অভিযোগ উত্থাপন কৰা হৈছে। অভিযোগনামা প্ৰকাশ কৰি অসম প্ৰদেশ কংগ্ৰেছৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিঙে কয় যে দিল্লীৰ পৰা ৰিমোট কণ্ট্ৰল টিপিলে অসমত অসমৰ সা সম্পত্তি বিক্ৰী হৈ যায়। বিমানবন্দৰকে আদি কৰি সকলোবোৰ বিক্ৰী কৰি আদানীহঁতক ধনী কৰিছে। দুটাকৈ মৃতপ্ৰায় কাগজ কল পুনৰ জীৱিত কৰিবলৈ একোৱেই নকৰিলে বিজেপিৰ এই চৰকাৰ সিন্ডিকেটৰ চৰকাৰ হয়। সকলোতে কেৱল সিন্ডিকেট চলোৱা আৰম্ভ কৰিছে আৰু এই সিন্ডিকেট চলাই সকলো প্ৰতিষ্ঠান বিক্ৰী কৰিলে হিঙে এইদৰে কয়। আনহাতে উক্ত সংবাদমেলত উপস্থিত থাকি 84টা অভিযোগ নামৰ কথা উল্লেখ কৰি সাংসদ আব্দুল খালেকে কয় যে এই 5 বছৰে বিজেপি চৰকাৰখনে জাতিমেতি ভেটিৰ কথা কৈ ৰাইজক যি প্ৰবঞ্চনা কৰিলে ইয়াৰ প্ৰত্যুত্তৰ ৰাইজে এইবাৰ নিৰ্বাচনত তেওঁলোকক দিব। 84টা অভিযোগৰ ভিতৰত প্ৰথমে জাতিমেতি ভেটিৰ অস্তিত্ব ধ্বংস কৰিলে বিজেপিয়ে। চিকিৎসা সেৱা প্ৰদান আৰু সম্প্ৰসাৰণৰ নামত চূড়ান্ত মিথ্যাচাৰ কৰিলে। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ লগতে নিবনুৱাক চাকৰি দিয়াৰ উপৰি বহুতো অভিযোগ আছে। খালেকে লগতে কয় যে তেওঁ পুনৰ কয় আমাৰ চৰকাৰ আহিলে সাহসীয় চৰকাৰৰ দৰে দুজন মুখ্যমন্ত্ৰী আমাৰ নাথাকে। আমাৰ চৰকাৰ আহিলে এজনেই মুখ্যমন্ত্ৰী হ'ব। আৰু এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে। প্ৰাৰ্থিত্ব কেন্দ্ৰীয় সংঘাতত বিধ্বস্ত হৈ পৰিছে অগপদল। নিৰ্বাচনৰ দিন সমূহ চাপি অহাৰ সময়তে ৰাজ্যত সঘনাই সলনি হৈছে ৰাজনৈতিক সমীকৰণ। প্ৰাৰ্থিত্ব কেন্দ্ৰীয় সংঘাতে প্ৰতিটো ৰাজনৈতিক দলত ক্ষোভৰ উদগীৰণ হৈছে। কোনোবাই হয়তো কংগ্ৰেছ ত্যাগ কৰি বিজেপিত, আন কোনোবাই বিজেপি ত্যাগ কৰি অগপত যোগদান কৰিছে। এইদৰে দলীয় প্ৰাৰ্থিত্ব কেন্দ্ৰীয় সংঘাতত সঘনাই সলনি হৈছে ৰাজনৈতিক সমীকৰণ। সমান্তৰালভাৱে চতিয়াটো অগপদলৰ শতাধিক কৰ্মীয়ে दल चेकर दरे सिद्धांतत उपनीत होइसे। विश्वनाथ समष्टिर चिकट अगपटलर प्रवीण हाजरिकाक मित्रजोट सरकारेर लगत मिलित हो थका अगपटले निदियार भावे क्षोभित हो परिसे दलीय विषयभविया तथा कर्मीসকल आरो हेये चटिया दलीय विषयभवियाসকल मिलित हो विश्वनाथ समष्टिर चटिया मौजार अगप नगर कमिटी 6 नং आंचलिक आरो 4 नং आंचलिकर शताधिक विषयभविया अगपटलर पर पदत्याग करे। फलत समष्टित गभीर संकटर गराहत परिब मित्रजोटर प्रार्थीगराकी। और यह मुहूर्त द्वितीयत एक गुरुत्वपूर्ण खबर आहि परिसे। 26 मार्चत आको भारत बंद घोषणा करा होइसे। पिसे कोने किय दिसे ए बंद? ए मुहूर्तत एक गुरुत्वपूर्ण खबर आहि परिसे। असमके धरि देशर आन केबाखनो राज्यत विधानसभा निर्वाचन चलि थकार माजते अहा 26 मार्चत पुनर घोषणा करा होइसे भारत बंद। 26 फेब्रुआरी कन्फेडारेशन अफ इंडिया ट्रेडार्से आह्वान जनुआ भारत बंद आरो चका बंद पालन करार पिছত एबार 26 मार्चत भारत बंदर आह्वान जनाइसे संयुक्त किसान मोर्चाय। तिनिखनकै बहु बितर्कित कृषि आईन बातिলৰ दाबीत देशर विभिन्न प्रांतर कृषके दुमहारे अधिक काल दिल्लीर सीमांतत आंदोलन अब्याहत राखिसे जदिও सरकारे कृषकर आंदोलনৰ প্ৰতি মুঠেও গুৰুত্ব দিয়া নাই। यार विपरीते सरकार दिल्ली और हिंगू सीमांत काटातार बेर दी प्रतिवादी कृषक खल ठेकते पेलाब विचारिसे। सरकार कृषकर दाबी गुरुत्व निदियार प्रतिबादते संयुक्त किसान मोर्चाय अहा 26 मार्चत भारत बंदर आह्वान जनाइसे। भारत बंदर उपरि 28 मार्चत देशर विभिन्न प्रांतर कृषकले वितर्कित कृषि आईन केखনৰ प्रतिलिपि दाह কৰিব বুলি জানিবলৈ দিছে। উল্লেখ্য যে কৃষি আইন বাতিলৰ দাবী কৃষক সংগঠন সমূহে 6 ফেব্ৰুৱাৰীৰ দিনাও ৰাষ্ট্ৰজোৰা চকা বন্ধ কাৰ্যসূচী পালন কৰিছিল। কৃষক নেতা বুটা সিং বুৰ্জিকিৰ প্ৰকাশ কৰা মতে 26 মাৰ্চৰ পুৱাৰে পৰা বিয়লিলৈকে ভাৰত বন্ধ পালন কৰা হ'ব। अवश्य बंदर सठिक समय उल्लेख नकरिले। 15 मार्चतो गृह संगठनटोৱে इंधनर मूल्य बृद्धिर विरुद्धे प्रतिबाद सब्यस्त करिब बुलिও তেওঁ কয়। दिल्लीर कृषक विद्रोहे चतुर्थ माहत भरि दिबलगिया दिनटुते गृह संगठनटोৱে भारत बंदर आह्वान जनाइছে। আৰু এই মুহূৰ্তত আকৌ এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে। দেশত পুনৰ কৰোনা সংক্ৰমণৰ তীব্ৰ ৰূপ লৈছে। ঠাই ঠাই বন্ধ কৰা হৈছে স্কুল কলেজ, লগতে সতৰ্কতা কৰা হৈছে জাৰি। এটা ভয়ংকৰ খবৰ আহি পৰিছে। আকৌ কৰোনা সংক্ৰমণ বাঢ়িছে মহাৰাষ্ট্ৰত। বিভিন্ন ঠাইত লকডাউন বা আংশিক লকডাউন ঘোষণা কৰাৰ পিছতো শুকুৰবাৰ আকৌ আক্ৰান্তৰ সংখ্যাই ৰেকৰ্ড গঢ়িলে মহাৰাষ্ট্ৰখনত। এই হিচাপত মাত্ৰ 3 দিনৰ ভিতৰতে ৰাজ্যখনত কৰোনাত আক্ৰান্ত হৈছে 15817 গৰাকী লোক। যোৱা বছৰৰ অক্টোবৰ মাহত 15000 সংক্ৰমিত হোৱাৰ ৰেকৰ্ড। তাৰ পিছত লাহে লাহে পৰিস্থিতি কিছু নিয়ন্ত্ৰণলৈ আহিছিল যদিও পুনৰ ৰাজ্যখনত বাঢ়িছে কৰোনাৰ প্ৰকোপ। আৰু এই সংক্ৰমণ যোৱা মাহৰ পৰা বাঢ়িছে। প্ৰতিদিনে বাঢ়িছে আক্ৰান্ত লোকৰ সংখ্যা। আকৌ কৰোনাৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ ফলত বিভিন্ন ঠাইত পুনৰ লকডাউন ঘোষণা কৰা হৈছে। হাণ্ড আইন জাৰি কৰিছে প্ৰশাসনে। লগতে স্কুল কলেজ বন্ধ কৰা হৈছে। 31 মাৰ্চৰ পিছতে স্কুল কলেজ খোলাৰ সন্দৰ্ভত ঘোষণা কৰিব প্ৰশাসনে। নাগপুৰত লকডাউন ঘোষণাৰ পিছত পুনেতো আংশিক লকডাউন ঘোষণা কৰা হৈছে। পুনে চহৰত নতুনকৈ 1845 জন লোকৰ শৰীৰত ধৰা পৰিছে কৰোনাৰ অৱস্থিতি। আনহাতে পুনেত 31 মাৰ্চ পৰ্যন্ত বন্ধ ৰাখিব স্কুল কলেজ। নিশা 11 বজাৰ পৰা 6 বজা পৰ্যন্ত জাৰি কৰা হৈছে হাণ্ড আইন। লগতে হোটেল ৰেষ্টুৰেণ্ট নিশা 10 বজাৰ পিছত বন্ধ কৰিব লাগিব। সেইদৰে সোমাব পাৰিব 50% লোকেহে। 10 বজাৰ পৰা নিশা 11 বজা পৰ্যন্ত হোম ডেলিভাৰীৰ সুবিধা লাভ কৰিব। আনহাতে মল, বজাৰ বা সিনেমা হল নিশা 10টাৰ ভিতৰত বন্ধ কৰিব লাগিব। আৰু এই মুহূৰ্তত আকৌ এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে। হঠাৎ হুৰ হলনি কৰি সত্তৰজনে ঢিউ দিলে বদৰুদ্দিন আজমলৰ পক্ষত। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে। হঠাৎ হুৰ হলনি কৰি বিতৰ্কিত হিন্দুত্ববাদী নেতা সত্তৰজন বৰাই ঢিউ দিলে বদৰুদ্দিন আজমলৰ পক্ষত। এক সংবাদমেল সম্বোধন কৰি বদৰুদ্দিন আজমলক কোনো ৰাজনৈতিক দলে মুনাফা আদায়ৰ বাবে মেকিং ভিডিও ভাইৰেল কৰিছে বুলি দাবী কৰে সত্তৰজনে। তেওঁ সংবাদমেলত কয় যে কোনোবাই যদি ৰাজনৈতিক মুনাফাৰ বাবে বদৰুদ্দিন আজমলক ব্যৱহাৰ কৰিব খুজিছে তেনেহলে এইবোৰ মানুহক মই চৰিত্ৰহীন বুলি কৈছো। যদি তেওঁ ৰাষ্ট্ৰদ্ৰোহী, দেশদ্ৰোহী সজাই নিজৰ ৰাজনৈতিক স্বাৰ্থ আদায় কৰিব খুজিছে তেনেহলে তেওঁলোকৰ দৰে চৰিত্ৰহীন কোনোৱে নাই। ইপিনে আজমল বা মুসলমান সমাজ কেবল রাজনৈতিক সজুলি হয়ে পড়েছে বলে উল্লেখ করে সত্তৰজনে কয় যে তেওঁক টার্গেট করে রাজনৈতিক মুনাফা লব খুঁজিছে। মই এইবোৰক ফটুৱামি বুলি কওঁ। এইবোৰ কৰি কাৰো লাভ নাই। কোনোবাই কৈছে এয়া সভ্যতা যুঁজ, কিন্তু এনেবোৰ মিছা কথা কৈ কি সভ্যতা যুঁজ কৰিব সেয়া জনা গৈছে। হিমন্তক আক্রমণ করে হত্যা এইদরে কয়। আনহাতে হিলাদিত্য দেৱক বিজেপিয়ে টোপ দিছে বুলি দাবী কৰি তেওঁ কয় যে যদি নিৰ্বাচনৰ পাছত তেওঁৰ পদত্যাগ পত্ৰ গ্ৰহণ কৰি লয় তেতিয়া কি হ'ব। ক'বলৈ গ'লে হিলাদিত্য দেৱ কাৰোৱাৰ হাতত পুতলা হৈ আছে নেকি বাৰু। সমষ্টি জিকাৰ স্বাৰ্থত আৰু বাঙালী সম্প্ৰদায়ৰ ভোটৰ বাবে তেওঁৰ পদত্যাগ পত্ৰ গ্ৰহণ নকৰিলে और एने सन्देह कैसे जो कारोबाक व्यक्तिगतভাৱে সন্তুষ্ট কৰি কোনোবা বিশেষ ব্যক্তিক মুখ্যমন্ত্ৰী পতাৰ হে প্ৰতিযোগিতা চলিছে। সত্যৰঞ্জনে সংবাদমেলত এনেদৰে কয়। तो बंधु बान्धवीसकल आज भिडिओ इमानते अंत पेलाइছো। एनेকুৱা নিউজবোৰ নিতৌ পাবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব।